নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি পুনৰ উপস্থিত হৈছোঁ আন এটি ৰেচিপিৰ সৈতে। ৰেচিপিটো হৈছে কণীৰ সৈতে ভজা আলু। এই ৰেচিপিটো আপোনালোকে বনাইছেনে কেতিয়াবা? যদি বনোৱা নাই, এবাৰ নিশ্চয় বনাই চাব। ইয়াক আপোনালোকে ভাত, ৰুটি বা পৰঠাৰ লগত পৰিৱেশন কৰিব পাৰিব। তেন্তে আহকচোন ৰেচিপিটোনো কেনেকৈ বনাইছোঁ চাই লওঁ। আলু চাৰিটা মিহিকৈ টুকুৰা টুকুৰকৈ কাটি ল'ব, কণী দুটা ল'ব, পিঁয়াজ এটা আৰু কেঁচা জলকীয়া। কেৰাহীত প্ৰয়োজনমতে তেলখিনি গৰম হ'বলৈ দিব। তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া পিঁয়াজখিনি দি 1 মিনিটমান ভাজি ল'ব। 1 মিনিট ভজাৰ পিছত কেঁচা জলকীয়া দুটা দি দিব, দি পুনৰ পিঁয়াজখিনি অলপ সময় ভাজি ল'ব। তাৰপিছত সোৱাদ অনুসৰি নিমখ দিব, হালধি গুড়িখিনি দি দিব, দি ভালকৈ ভাজি ল'ব। এতিয়া তাত আলু আৰু কণীখিনি দি দিব, দি ভালকৈ লৰাই লৰাই ভাজি থাকিব। খুব সহজ হয় ৰেচিপিটো, আপোনালোকে নিশ্চয় বনাব। ভালকৈ ভাজি ভাজি আলুখিনি সিজালৈকে ভাজিব লাগিব। অলপমান পানী দি দিব যাতে কণী আৰু আলুখিনি ভালকৈ মিহলি হৈ যায়। এতিয়া তাত মেগী মছলা মেজিক অলপমান দি দিব, দি ভালকৈ সেইখিনি ভাজি ল'ব। যেতিয়া আলুখিনি সিজি উঠিব তেতিয়া নমাই থ'ব আৰু গৰমে গৰমে ভাত, ৰুটি বা পৰঠাৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো ক্লিক কৰিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপিৰ সৈতে। আজিলৈকে আহিছোঁ, ধন্যবাদ।